ভাবধারা চিন্তা চেতনার এক প্রাণকেন্দ্র নলবাড়ী নামনি অসমৰ ভিতৰত। গতিকে আমি নলবাৰী যথেষ্ট, কাৰণ এইখন এখন আমাৰ নগৰ আঞ্চলিক সমিতিৰে সভা, গতিকে যথেষ্ট উৎসাহজনক পৰিৱেশ। আচলতে এনে পৰিৱেশ আমি সমগ্ৰ অসমতেই যোৱা কেইটা দিনত দেখি আহিছোঁ। সমগ্ৰ অসমতে আমাৰ সাংগঠনিক কাম কাজবোৰ চলি আছে, জিলা সমিতি, আমাৰ পঞ্চায়ত পৰ্যায়ৰ সমিতি, সমষ্টি পৰ্যায়ৰ সমিতি, এই সকলোবোৰৰ সাংগঠনিক কাম কাজ চলি আছে। তাৰে অংশবিশেষ নলবাৰীৰ আজি নগৰ সমিতিখন গঠনৰ এই প্ৰক্ৰিয়া উৎসাহজনক। আৰু আমি গভীৰ বিশ্বাসী যে নলবাৰীখনত সাধাৰণতে জাতীয়তাবাদৰ এটা অভেদ্য দুৰ্গ নলবাৰীখন, গতিকে নলবাৰীৰ গোটেইকেইটা সমষ্টি, আটাইকেইটা সমষ্টিতে আমি যথেষ্ট শক্তিশালীভাৱে আমি ইয়াত প্ৰতিষ্ঠা লাভ কৰিবলৈ সফল সক্ষম হ'ব পাৰিম, কাৰণ জনসাধাৰণৰ শুভেচ্ছা আৰু আশীৰ্বাদ আমাৰ লগত আছে। নলবাৰীত গোটেই আটাইকেইটা সমষ্টিতে আমি যাতে সফলতা লাভ কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলো ধৰণৰ প্ৰচেষ্টা চলাম। মই শুনা নাই, তেখেতে জানিব, আমি মই শুনা নাই, প্ৰথম আপোনাক শুনিছোঁ। যদি কোনে হা এতিয়া চাওক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শদিয়া সমষ্টিলৈ গৈ যদি মোৰ বিৰুদ্ধে দুটা কথা নকয়, তেখেতৰ পলিটিকেল মাৰ্কেটিংটো কেনেকৈ চলিব? মই যদি কালি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সমষ্টিলৈ যাওঁ, তেখেতৰ কথাৰ বিৰুদ্ধে ময়ো ক'ব লাগিব, নহয় জানো? গতিকে ৰাজনীতিত কোৱা মেলা হয়। খালি মোৰ এটাই আহ্বান সকলো লোকে, সকলো নেতালৈকে, যে কাৰোবাক ব্যক্তিগতভাৱে আক্ৰমণ কৰাৰ আগতেই প্ৰত্যেকে নিজৰ অতীত বৰ্তমান এই সম্পৰ্কত সকলোৱে সজাগ আৰু সচেতন হৈ বক্তব্য ৰাখিলে ভাল। কি বুলি অভিযোগ উত্থাপন কৰিছে? নহয়, নিউজ ক'ত ওলাইছে, ক'ত, মই দেখা নাই। কোনবাত ওলাইছে? আজি মোক পেপাৰ এখন দেখুৱাই দিয়ক, পেপাৰ নিশ্চয় মই দেখা পাওঁ, তাৰপিছত মই প্ৰতিক্ৰিয়া দিম, কাৰণ মই দেখা নাই। গতিকে মই কথা চাই লওঁ, মই প্ৰতিক্ৰিয়া দিম। এতিয়া বাকী আমাৰ সৰ্বভাৰতীয় দলৰ আৰু সাম্প্ৰদায়িক শক্তিৰ লগত কোনো বুজাবুজি নহয়, সেই কথাটো আগতে কৈছোঁ। কিন্তু আমাৰ নিজৰ যিবোৰ অসমৰ জাতীয় জনগোষ্ঠীয় ৰাজনৈতিক দল আৰু অসমৰ যিবোৰ আঞ্চলিক দল, সেই সকলোৰে লগত এটা সমন্বিত প্ৰচেষ্টাৰে 2021ৰ নিৰ্বাচনত আগবঢ়াৰ বাবে আমি ৰণকৌশল প্ৰস্তুত কৰিম। আমাৰ দলৰ মূল সমিতি গঠন হোৱাৰ পিছত, নৱেম্বৰৰ পিছত, আৰু আমি এনেকুৱা এটা ৰূপৰেখাৰ বাবে সাজু হ'বলৈ গৈ আছোঁ যে 126টা বিধানসভা সমষ্টিতেই আঞ্চলিকতাবাদৰ উমৈহতীয়া প্ৰাৰ্থী যাতে আমি এজনকে প্ৰক্ষেপ কৰিব পাৰোঁ, সেই সম্পৰ্কে প্ৰচেষ্টা আমি চলাম। ইতিমধ্যেতো বিভিন্নজনে অভিযোগ কৰিছে বিজেপিৰ নেতাসকলে যে আপোনালোকে কংগ্ৰেছৰ লগত কৰি আপোনালোকে গোটেই ৰাজনীতিটো চলাব বিচাৰিছে। নহয়, এতিয়া কথাটো হ'ল এনেকুৱা, চাওক যে আমাৰ অসম জাতীয় পৰিষদ যিহেতু নতুন দল, এতিয়া সম্পূৰ্ণৰূপে গঠন হোৱাই নাই, দলটোৰ বিৰুদ্ধে অভিযোগ কৰিবলৈ তেওঁলোকে এনেকুৱা কথাবোৰ ক'ব লাগিব। কংগ্ৰেছে ক'ব লাগিব যে আমাৰ বিজেপিৰ গোলত গোপন বুজাবুজি আছে, বিজেপিয়ে ক'ব আমাৰ কংগ্ৰেছৰ লগত গোপন বুজাবুজি আছে, তাৰ বাহিৰেতো উপায় নাই। কি একে সময়তেতো আমি কংগ্ৰেছ আৰু বিজেপি দুয়োটালৈ গোপন বুজাবুজি কৰাটো সম্ভৱ নহয়। এইবিলাক ৰাজনৈতিকভাৱে এইবোৰ কৈ থকা কথা, কিন্তু মূল কথাটো হ'ল যে অসমত এটা ধৰ্মীয় মেৰুকৰণৰ যিটো প্ৰচেষ্টা চলি আছে, সেই প্ৰচেষ্টাটো প্ৰতিহত হ'ব লাগে। আৰু বিজেপি আৰু AIUDF এই দুয়োটা দলৰ এটা গোপন সম্পৰ্ক আছে, সেই সম্পৰ্কৰ আধাৰত তেখেতসকলে দুয়োটা দলে বুজাবুজিৰে কামবোৰ কৰি থাকে, যাতে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ AIUDFয়ে মুছলমান অধ্যুষিত অঞ্চলত ভোট সংগ্ৰহ কৰিব পাৰে হিন্দুৰ ভয় দেখুৱাই, আৰু হিন্দু সমাজত বিজেপিয়ে বদৰুদ্দিন আজমলৰ ভয় দেখুৱাই যাতে হিন্দুৰ ভোট পোলাৰাইজ কৰিব পাৰে, একত্ৰীকৰণ কৰিব পাৰে। সেই প্ৰতিযোগিতা দুয়োটা দল বৰ্তমান ব্যস্ত, আৰু দুয়োটা দলৰ মাজত বুজাবুজিৰে এই কামবোৰ চলি আছে। মিয়াটো সংস্কৃতি নহয়, মিয়া পূৰ্ববংগীয় মূলৰ নহয়। চাওক, প্ৰথম কথাটো হ'ল যে 51 চনৰ আগত যিখিনি মানুহ অসমত বসবাস কৰি আছে ধৰ্ম ভাষা নিৰ্বিশেষে, তেখেতসকলকতো অসমীয়া বুলি ইতিমধ্যে 6নং দফাৰ প্ৰতিবেদনত পৰামৰ্শত উল্লেখ কৰা হৈছে যে 51 চনৰ আগৰ অহা মানুহবিলাক অসমীয়া। গতিকে সেই 51 চনৰ আগত অহা মানুহবোৰ অসমীয়া। 71 চনলৈকে যিসকল মানুহ অসমত প্ৰৱেশ কৰিছে তেখেতসকল ভাৰতীয় অসমবাসী, গতিকে সকলোৰে স্বাৰ্থৰ প্ৰতি আমি দায়বদ্ধ। গতিকে 71 চনৰ পাছত আমাৰ অবৈধ বিদেশী তেওঁলোক যাব লাগিব, তেওঁলোক যোন ভাষা বা ধৰ্মৰ হওক। নিশ্চয় কৰিব। এই বক্তব্যটো কোনে আগবঢ়াইছিল? কোন দলৰ? মই যে ক'লো UDF আৰু বিজেপিৰ বুজাবুজি আছে, এইবিলাক তাৰমানে সাম্প্ৰদায়িক মেৰু বিভাজন কৰি ইয়াৰ চেনচিটিভিটি মানে সংবেদনশীলতাটো বঢ়াবৰ বাবে তেওঁলোকে কথা বতৰা পাতি
এটা এটা কোন মন্তব্য মাঝে মাঝে বিজেপিয়ে কই থাকে ইসলামৰ বিৰুদ্ধে আৰু ইউডিএফ বা কংগ্ৰেছৰ টকা সংখ্যালঘুসকলে হিন্দুৰ বিৰুদ্ধে বা অসমে জাতিৰ আবেগত আঘাত কৰিব পৰা কিছুমান বক্তব্য দি থাকে যাতে এই সংবেদনশীলতাটো বাঢ়ি বাঢ়ি গৈ থাকে। এইটোতো আমি কৈ আছোঁ যে মেৰু বিভাজনৰ ষড়যন্ত্ৰ চলিছে, এইবিলাক তেওঁলোকে তেওঁলোকৰ তাতেই লাভ আছে। আমি মানে এই গোটেই মেৰু বিভাজনটোৰ বিপৰীতে আমি দুটা মেৰু বিভাজন কৰিব বিচাৰিছোঁ অসমখনক। আমিও মেৰু বিভাজন কৰিব বিচাৰিছোঁ। আমি বিচাৰিছোঁ যে অসমক মাতৃভূমি বুলি ভবা, অসমক ভাল পোৱা, অসমৰ কাৰণে নিজৰ জীৱনৰ সৰ্বস্ব ত্যাগ কৰিব বিচৰা যিসকল লোক তেখেতসকল অসমীয়া, তেখেতসকলে অসমৰ মাতৃভূমি সুৰক্ষিত কৰিবৰ বাবে সকলো ধৰণৰ প্ৰচেষ্টা চলাব আৰু অসমীয়া ভাষা সাহিত্য সংস্কৃতি ৰাজনৈতিক অধিকাৰ কাঢ়ি নিবৰ বাবে নিৰন্তৰভাৱে অসমৰ বিৰুদ্ধে অহিত চিন্তা কৰা, অসমৰ অহিত চিন্তা কৰা যিবোৰ শক্তি সেইবোৰ অসম বিৰোধী শক্তি, এই দুটা শক্তিৰ মাজতে যুঁজ হ'ব। 126খন আসনত প্ৰত্যেকখনতে খেলিম। আমাৰ নিজাববীয়া মানে আমাৰ উমৈহতীয়া, আন মই কৈছোঁ নহয়, আঞ্চলিকতাবাদৰ উমৈহতীয়া প্ৰাৰ্থী থাকিব। নৱেম্বৰৰ পিছত গম পাব, সকলোবোৰ আহিব, যিমানবোৰ আঞ্চলিক দল আছে, যিমানবোৰ জাতি জনগোষ্ঠীয় দল আছে, সকলোকে লৈ আমি এই ৰূপৰেখা প্ৰস্তুত কৰিম। চাওক, আমি আগতে কৈ আছোঁ যে আমাৰ এই ঐক্যবদ্ধ ৰূপৰেখা নৱেম্বৰৰ পাছত হ'ব। নৱেম্বৰত যেতিয়া আমাৰ দলৰ পূৰ্ণাংগ সমিতি গঠন হ'ব, আমি যেতিয়া ৰাজনৈতিক ৰূপৰেখাবোৰ প্ৰস্তুত কৰিম, তেতিয়া আমি কথাবোৰ আলোচনা কৰিম। হ'ব, ধন্যবাদ।